আছে। নমস্কাৰ, এটা বিশেষ সম্প্ৰচাৰলৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ। এবাৰ জনাব বিচাৰিছো বজাৰত কণীৰ কলা বজাৰ। হয়, বজাৰ ভৰি পৰিছে, লোকেল কণী বুলি বিক্ৰী কৰিছে, কিন্তু সেই কণীটো প্ৰকৃততে লোকেল কণী নহয়। ঘটনা খবৰ আহিছে, মই জনাব বিচাৰিছো যে যিদৰে সকলো জিলিকা বস্তুৱেই সোণ নহয়, ঠিক একেদৰেই হালধীয়া দেখিলেই আপুনি নাভাবিব বা আপুনি ভুল নাযাব সেইটো লোকেল কণী বুলি। কাৰণ লোকেল কণীৰ নামত এচাম অসাধু ব্যৱসায়ীয়ে আপোনাক ৰাম ঠগন দিব পাৰে। আপোনাক ফাৰ্মৰ কণীকে আপোনাক কিন্তু বৰণ লগাই পেলাই লোকেল কণীৰ বৰণ দি আপোনাক বিক্ৰী কৰিব পাৰে। আৰু এনেধৰণৰ ঘটনা সংঘটিত হৈছে গুৱাহাটীত। এই খবৰ আহিছে আমাৰ ওচৰত যে আমাৰ এই প্ৰতিবেদন চোৱাৰ পিছত আপুনি ভাবিব যে প্ৰকৃততে লোকেল কণীৰ নামত আপুনি খাই আছে কি, বা আপুনিও কিন্তু এনেধৰণৰ যদি আপুনি সাৱধান নহয় এই ক্ষেত্ৰত, যে এনেকুৱা অসাধু ব্যৱসায়ী চক্ৰৰ পাকচক্ৰত আপুনিও পৰিব পাৰে, আপুনিও ৰাম ঠগন খাব পাৰে। ঘটনাৰ স্থান মহানগৰীৰ কাহিলীপাৰাৰ সাপ্তাহিক বজাৰ। এজন ব্যক্তিয়ে সাপ্তাহিক বজাৰখনৰ পৰা যোৱা মঙলবাৰে কম দামত পোৱাৰ বাবে, তেওঁ যিহেতু কম দামত পাইছিল, 50 টকাকৈ কণী ক্ৰয় কৰিছিল। আৰু তেখেতে বিচাৰিছিল দোকানীক যে মোক লোকেল কণী লাগে। তাৰো দোকানীয়েও কিন্তু লোকেল কণী বুলিয়েই ব্যক্তিজনক 50টা কণী বিক্ৰী কৰিছিল। আৰু ব্যক্তিজনে বস্তুখিনি ক্ৰয় কৰি যেতিয়া ঘৰলৈ যায় তেতিয়া ব্যক্তিজনৰ কিন্তু ভুল ভাঙি দিয়ে, ব্যক্তিজনৰ পত্নীয়ে। যে কয় তেওঁলোকে চাওঁতে ধৰা পৰে যে প্ৰকৃততে কিন্তু সেই 50টা কণীৰ এটাও লোকেল কণী নহয়, কিন্তু বৰণটো একেবাৰে সেই খাইলাখ লোকেল কণীটোৰ দৰে। এই চক্ৰটোৰ পাকচক্ৰত পৰে বা ৰাম ঠগন খায় সেই ব্যক্তিজনে। আৰু ব্যক্তিজনে কিনা মঙলবাৰে কিনা কণীখিনি খাব ৰখিবলগীয়া হয় পুনৰ, কাৰণ বজাৰখন দুদিন বহে, এদিন মঙলবাৰ আৰু এদিন শনিবাৰ। তো ব্যক্তিজন শনিবাৰলৈকে ৰয় সেই কণীখিনি লৈ পেলাই, যিহেতু 50টা কণী লৈ গৈছিল আৰু ব্যক্তিজনৰ ওচৰত তেওঁ আহে। সেইখিনি জনাম, কিন্তু তাৰ আগতে জনাইছোঁ কেনেকৈ এই অসাধু ব্যৱসায়ী চক্ৰটোৱে গ্ৰাহকক জালত পেলায় বা গ্ৰাহকক ৰাম ঠগন দিয়ে, কেনেকৈ কৰে, প্ৰস্তুত কেনেকৈ কৰে। কাৰণ যিহেতু লোকেল কণী যোনটো পোৱা যায় আৰু ব্ৰইলাৰ কণীটোৰ মাজত কিছু পাৰ্থক্য আছে, কিন্তু সেই পাৰ্থক্যটো তেওঁ নাইকিয়া কৰে এই অসাধু চক্ৰটোৱে, কিন্তু কেনেকৈ সেই সবিশেষ জনাইছোঁ যে আজি যিহেতু তেখেতলোক জালত পৰিছে, তাৰপিছতে এই তথ্যটো ওলাইছে। প্ৰথমতেই ফাৰ্মৰ কণীটো চাহপাতৰ পানীত তিয়াই থোৱা হয়, যাৰ ফলত কিছু সময়ৰ পিছত, কেইবা ঘণ্টা এনেকৈ ৰখাৰ পিছত চাহপাতৰ পাত্ৰ এটাত ৰাখি চাহপাতৰ পানীত তিয়াই থোৱা হয় ফাৰ্মৰ কণীটো। আৰু সেই কণীটোৱে কিছু ঘণ্টাৰ পিছত কিন্তু ৰূপ লয়, লোকেল কণীৰ বৰণ লয়। লোকেল কণীটো যিটো বৰণৰ হয়, ফাৰ্মৰ কণীটো কিন্তু চাহপাতত তিয়াই থ'লে ৰূপ বৰণটো সলনি হৈ যায় আৰু সেইটো লোকেল কণীৰ দৰে খাইলাখ একেই হয় দেখিবলৈ। আৰু এই অসাধু চক্ৰটোৱে এই প্ৰচেষ্টা মানে এইধৰণে এনেদৰেই লোকেল ফাৰ্মৰ কণীকে লোকেল কণীৰ বৰণ দি পেলাই বজাৰলৈ আনে, আৰু গ্ৰাহকে যিহেতু বিশ্বাসত লয় আৰু এই বিশ্বাসৰ তেওঁলোকে সুযোগ লৈ পেলাই সেই ফাৰ্মৰ কণীটোকে লোকেল কণী বুলি অধিক দামতো বিক্ৰী কৰে, কিন্তু প্ৰকৃততে কি হয়, লোকেল কণী বুলি আপুনি যোনটো লোকেল কণী খাবলৈ বিচাৰিব কিন্তু আপুনি পাই আছে কি, ব্ৰইলাৰ কণী। আৰু অৱশেষত পিছত যদি কণীটো ভাঙি চায় তেতিয়াহে ওলাই পৰে আচল ৰহস্য। ঘটনাটো কি হয়, অসাধু চক্ৰটোৱে ফাৰ্মৰ কণীটো চাহপাতত তিয়াই থয়, কেইবা ঘণ্টা সময় চাহপাতত তিয়াই থোৱাৰ পাছত সেই কণীটোৱে কিন্তু বৰণ লয়, লোকেল কণীৰ যোনটো বৰণ সেই বৰণটো হৈ যায়, কাৰণ তিয়াই থোৱাৰ পাছত, চাহপাতত তিয়াই থোৱাৰ পাছত। আৰু সাধাৰণ ৰাইজ ভুল যায়, কাৰণ সকলোৱে এই বস্তুটো ইমান ভালকৈ নাচায় বা সকলোৱে চাবও নাজানে, কিন্তু সাৱধান হ'ব লাগে। সেই অসাধু চক্ৰটোক ধৰা পৰে ব্যক্তিজনে আজি পুনৰ শনিবাৰৰ দিনটোত পুনৰ বজাৰখনলৈ আহে, আৰু যোনজন ব্যৱসায়ীয়ে তেখেতক এই ৰাম ঠগন দিছিল ব্যৱসায়ীজনৰ ওচৰত আহে আৰু ভগদত্তপুৰ আৰক্ষীক খবৰ দিয়ে, গোটেই সমগ্ৰ ঘটনা জনায়, আৰু স্থানীয় ৰাইজো তাত গোট খায়। গোট খোৱাৰ পিছত পোহৰলৈ আহে আৰু এই অসাধু চক্ৰটোৱে তেনেকৈ
হ গ্রাহকক কিমান দিনৰ পৰা ঠগি আছিল তাৰ কোনো ঠিক নাই কিন্তু প্ৰথম কথা হৈছে কি সাবধান হ'ব লাগিব গ্রাহকসকল যেহেতু বজাৰত এতিয়া এনে এসাম অসাধু ব্যৱসায়ীয়ে কিন্তু আপোনাক ৰামঠগন দিবৰ বাবে ৰখি আছে বা আপোনাৰ সুযোগ লৈ আছে আপুনি যদি সাবধান নহয় কিন্তু আপুনিও এনে ধৰণৰ প্ৰবঞ্চনা বা এনে ধৰণৰ দোকানীৰ পৰা আপুনি ঠগন খাব পাৰে যেহেতু মই কৈছোঁ প্ৰথমতে আমি যেহেতু যেনেকৈ লোকেল মুৰ্গী ক্ৰয় কৰাৰ সময়ত লোকেল মুৰ্গী ক্ৰয় কৰাৰ সময়তো মানুহে সজাগ হয় যে লোকেল মুৰ্গী হয়নে নহয় কিন্তু ঠিক তেনেদৰে লোকেল কণী ক্ৰয় কৰাৰ সময়তো কিন্তু আপোনালোক সাৱধান হওক অন্যথা এনে অসাধু ব্যৱসায়ী চক্ৰৰ পাল্লাত পৰিব পাৰে আপুনি ৰামঠগন খাব পাৰে এই ব্যক্তিজনে যেনেকৈ খালে কাহিলিপাৰাৰ তেওঁ বজাৰলৈ আহিলে আহি পেলাই তেওঁ কম দামত পোৱাৰ বাবেই পঞ্চাছটা কণী ক্ৰয় কৰিলে কিন্তু তেওঁ কেৱল বৰণটো চাইছে বৰণটো লোকেল কণীৰ দৰে একেই কিন্তু অৱশেষত তেওঁ ঘৰত তেওঁ ভুল ভাঙে পত্নীয়ে আৰু ব্যক্তিজনৰ যিটো গোচৰ দিয়ে বা আৰক্ষীক অৱগত কৰে ঘটনা ভগদত্তপুৰৰ আৰক্ষী আহে বজাৰখনলৈ আৰু নিৰ্দিষ্ট সেই যোনটো ব্যৱসায়ী চক্ৰ যোনে এই কাৰবাৰটো কৰি আছিলে এনেধৰণে গ্ৰাহকক ৰামঠগন দি আহিছে দীৰ্ঘদিনৰ পৰা দি আহিছে কিন্তু এই ব্যক্তিজনৰ এই ঘটনাই পোহৰলৈ আনিলে তেতিয়া সেই চক্ৰটোক সেই বজাৰখনৰ পৰা খেদি পঠোৱা হয় তাৰ পৰা আৰু ভৱিষ্যতলৈ এনে কাম যাতে নকৰে তাৰ বাবে সকীয়াই দিয়া হয় কিন্তু কথাটো হৈছে কি আপুনি সাৱধান হ'ব লাগিব আৰু প্ৰত্যেকটো বস্তু ক্ৰয় কৰোঁতে সাৱধান হ'ব লাগিব যিহেতু বজাৰত এনে কিছুমান অসাধু চক্ৰ সোমাইছে যি অসাধু চক্ৰই কিন্তু আপোনাৰ অমনোযোগিতাৰ সুযোগ ল'ব পাৰে আপুনি যদি গুৰুত্ব নিদিয়ে আপুনি যদি এটা বস্তু ক্ৰয় কৰিছে কিন্তু সেই বস্তুটো প্ৰকৃত হয়নে নহয় বা সঁচা হয়নে সেই বস্তুটো তাত অন্য ধৰণে ডুপ্লিকেট বস্তু নেকি যদি আপুনি ভালকৈ চালি যায় নাচায় কিন্তু এনে কিছুমান অসাধু ব্যৱসায়ী চক্ৰই আপোনাক ৰামঠগন দিব পাৰে তাৰ বাবে সাৱধান হ'ব।